নমস্কাৰ, জেগলেন কি এছএছচি চিজিএলৰ বাবে এপ্লাই কৰিব বিচাৰে তেওঁলোকৰ বাবে সুখবৰ যে নতুনকৈ নটিফিকেশ্যন আহি গৈছে, অফিচিয়েল নটিফিকেশ্যন হয়, য'ত যোগ্যতা বিচাৰিছে গ্ৰেজুৱেশ্যন, লগতে যিসকলে নেকি গ্ৰেজুৱেশ্যনৰ লাষ্ট ইয়াৰ আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব। আৰু ইয়াত কোনো ধৰণৰ মেল ফিমেল বুলি কথা নাই, সকলোৱে এপ্লাই কৰিব পাৰিব। লগতে ইয়াৰ অনলাইন প্ৰক্ৰিয়া হ'ব, গতিকে ইয়াৰ অনলাইন প্ৰক্ৰিয়া লাষ্ট ডেট হ'ব 25 নৱেম্বৰ, আৰু প্ৰতিমাহে ইয়াত আপোনালোক 25,500 টকাকৈ অধিক পইচা দৰমহা আপোনালোকক প্ৰদান কৰা হ'ব। তো বাকী ইনফৰ্মেশ্যনখিনি ভিডিঅ'টোত আৰম্ভ কৰিম, তাহোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইখন হৈছে অফিচিয়েল নটিফিকেশ্যন য'ত বিভিন্ন ধৰণৰ কথা কোৱা আছে। তো প্ৰথমে আমি ডেটৰ বিষয়ে আৰম্ভ কৰিম। তো অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব 22 অক্টোবৰ 2019ৰ পৰা 25 নৱেম্বৰলৈকে থাকিব, আৰু ইয়াৰ যিটো ৰিচিপ্ট অফ এপ্লিকেশ্যন সেইটো 25 নৱেম্বৰলৈকে থাকিব। আৰু যিটো লাষ্ট ডেট অফ মেকিং অনলাইন পে'মেণ্ট, যিটো আপোনালোকে অনলাইন যোগে পে'মেণ্ট কৰিব, সেইটো লাষ্ট ডেট থাকিব 27 নৱেম্বৰ। আৰু লগতে যিটো অফলাইন চালান তাৰ লাষ্ট ডেটো একেই 27 নৱেম্বৰ হ'ব। অৰ্থাৎ আপোনালোকে যিটো পে'মেণ্ট কৰিব সেইটো অনলাইন আৰু অফলাইন দুটা মোডতে কৰিব পাৰিব। আৰু বাকীখিনি ইয়াত কোৱা হৈছে ডেটছ অফ টায়াৰ 2 টায়াৰ 3, যিটো টায়াৰ 1ৰ এক্সামিনেশ্যন হ'ব, অৰ্থাৎ যিটো ফাৰ্ষ্ট এক্সামিনেশ্যন হ'ব সেইটো হ'ব 2/3/2020ত হ'ব, মাৰ্চৰ 2 মাৰ্চৰ পৰা আৰম্ভ কৰি 11 মাৰ্চৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব যিটো টায়াৰ 1 এক্সামিনেশ্যন। লগতে টায়াৰ 2 আৰু টায়াৰ 3 বিষয়ে কোৱা হৈছে, যিটো 22/6/2020ৰ পৰা 25/6/2020ৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব। তো বাকীখিনি কথা আমি ভিডিঅ'টোত আলোচনা কৰিম। তো ইয়াত বিভিন্ন ধৰণৰ পে স্কেলৰ ওপৰত লেভেল দিয়া আছে, আৰু লগতে আমি প্ৰথম কথা আমি পোষ্ট বা ক'ত এক্সামিনেশ্যন হ'ব এডুকেশ্যন কোৱালিফিকেশ্যনটো ভালদৰে আলোচনা কৰিম। পোনপ্ৰথমে আমি এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা পাতিম, য'ত কোৱা হৈছে যে আপোনালোকে ইচেঞ্চিয়েল কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, বেচেলাৰ ডিগ্ৰী লাগিব যিকোনো ইউনিভাৰ্চিটিৰ বা ইনষ্টিটিউটৰ পৰা। লগতে ডিজাইৰেবল কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, ইয়াত বিভিন্ন ধৰণৰ কোৱালিফিকেশ্যনৰ কথা কৈছে, য'ত আছে কোষ্ট এণ্ড মেনেজমেণ্ট একাউণ্ট অফ কোম্পানী ছিকিউৰিটি মাষ্টাৰ, ইয়াৰ পৰা আপোনালোকে যদি কমাৰ্চৰ যদি মাষ্টাৰ ডিগ্ৰী কৰিছে তাৰ বাবেও সুবিধা আছে। লগতে দিয়া আছে ডিউৰিং দ্য পিৰিয়ড অফ প্ৰভেশ্যন ডাইৰেক্ট ৰিকোৱাৰ্ড চেল বি কোৱালিফাই, যিসকলে নেকি বৰ্তমান পঢ়িছে তেওঁলোকৰ বাবে এপ্লাই কৰিব পাৰিব। লগতে ইয়াত পোষ্ট 8.2 দিয়া আছে এটা জুনিয়ৰ ষ্টেটিকেল অফিচাৰ, য'ত বেচেলাৰ ডিগ্ৰী লাগিব লগতে যিকোনো ইউনিভাৰ্চিটিৰ পৰা, আৰু য'ত থাকিব লাগিব এটলিষ্ট 60%, অৰ্থাৎ গ্ৰেজুৱেশ্যন কমপ্লিট কৰোঁতে আপোনালোকৰ 60% মাৰ্কছ থাকিব লাগিব। আৰু লগতে ইয়াত কোৱা হৈছে যে ডিগ্ৰী যিকোনো বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰিব লাগিব, আৰু লগতে 60% লাগিব মেথছত ইন 12th standard লেভেল। আপোনালোকে হাই ছেকেণ্ডেৰীত মেথছ থাকিবতো কম্পালচৰি, মেথছত যদি 60% থাকে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু অৰ্ডিয়া আছে যদি বেচেলাৰ ডিগ্ৰী ইন এ ছাবজেক্ট উইথ ষ্টেটিষ্টিক্স, যদি আপোনালোকৰ ষ্টেটিষ্টিক্স ছাবজেক্টটো আছে তেতিয়া ডিগ্ৰী লেভেলত, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু নেক্সট পোষ্ট ইয়াত দিয়া আছে, আপোনালোকে ভালদৰে চাব পাৰিব অফিচিয়েল নটিফিকেশ্যনটো ডাউনলোড কৰি। লগতে কৈ দিছোঁ যিসকলে নেকি ইয়াত এপ্লাই কৰিব বিচাৰে, অনলাইন এপ্লাই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, আৰু আই বটনত ক্লিক কৰিলে আপোনালোকে পাই যাব। তাৰপিছত বাকীখিনি কথা আমি চেণ্টাৰ অফ এক্সামিনেশ্যন কথা পাতোঁ। ইয়াত আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰৰ কথা পাব চাব পাৰে, ইয়াত বিভিন্ন ধৰণৰ চেণ্টাৰ দিয়া আছে অসমৰ বাবে নৰ্থ ইষ্ট ৰিজনৰ যিখিনি আছে, নৰ্থ ইষ্ট ৰিজন বুলি কোৱাৰ লগে লগে আপোনালোকে ভালদৰে চেক কৰিব। নৰ্থ ইষ্ট ৰিজনৰ বাবে ইয়াত দিয়া আছে আসাম এটা দিয়া আছে, মিজোৰাম, এনেদৰে বিভিন্ন ধৰণৰ দিয়া আছে, চাব পাৰিব আপোনালোকে। তাৰপিছত ইয়াৰ ইম্পৰ্টেণ্ট পইণ্ট হিচাপে দিয়া আছে 8.5টো আপোনালোকে ভালদৰে মন কৰিলে গম পাব, যে যিসকলে নেকি ইয়াত কোৱা হৈছে যিসকলে নেকি গ্ৰেজুৱেশ্যনৰ লাষ্ট ইয়াৰত পঢ়ি আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব বিভিন্ন ধৰণৰ পোষ্টৰ বাবে, য'ত আপোনালোকৰ পেৰেণ্ট কোৱালিফিকেশ্যনবিলাক কমপ্লিট হ'ব লাগিব 1 জানুৱাৰী 2020ত। এইখিনি হৈছে যিখিনি নেকি লাষ্ট ইয়াৰৰ বাবে এপ্লাই কৰিব বিচাৰে, লাষ্ট ইয়াৰত থকা গ্ৰেজুৱেশ্যনৰ লাষ্ট ইয়াৰত থকা কথাখিনি। আৰু হাউ টু এপ্লাই, আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে যদি কথা পাতোঁ, ইয়াত 100 ৰুপিজ পে'মেণ্ট কৰিব লাগিব, যদি পে'মেণ্টৰ কথা পাতোঁ 100 ৰুপিজ পে'মেণ্ট কৰিব লাগিব। আৰু লগতে যিখিনি নেকি কিউটা আছে বা মহিলা আছে, যিখিনি নেকি SC ST বা PWDৰ পৰা বা এক্স ছাৰ্ভিচমেনৰ পৰা যদি বিলং কৰে, তেনেধৰণৰ ছোৱালীবিলাক বা তেনেধৰণৰ মহিলাবিলাকে কোনো ধৰণৰ পে'মেণ্ট দিব নালাগে বুলি ইয়াত কোৱা হৈছে। তাৰপিছত বাকীখিনি কোৱা হৈছে যে যিসকলে নেকি ইনকমপ্লিট হিচাপত এপ্লিকেশ্যনখন ফৰ্ম ফিল আপ কৰে, তেতিয়াহ'লে তেওঁলোকৰ ফৰ্মখন ইজিলি ৰিজেক্ট হৈ থাকিব, গতিকে কেয়াৰফুলি কমপ্লিট কৰিব। মই ভিডিঅ'টোত জনাই দিছোঁ কেনেকৈ পে'মেণ্ট কৰিব বা কেনেকুৱা ধৰণৰ ফিল আপ কৰিব লাগে। নেক্সট যদি আমি বয়সৰ কথা পাতোঁ, ইয়াত বিভিন্ন পোষ্টৰ বাবে বিভিন্ন ধৰণৰ পোষ্ট দিয়া আছে। তো নাম্বাৰ 1ত কোৱা হৈছে যিবিলাক নেকি পোষ্টত 18 পৰা 27 বছৰ লাগে, তেওঁলোকৰ বয়সৰ ৰিমাৰ্কছ দিয়া আছে, অৰ্থাৎ 1993 পৰা 2022ৰ ভিতৰত জন্ম হ'ব লাগিব। যিগিলা নেকি পোষ্টত 20 পৰা 27 বছৰ লাগে, তাতে 1993 পৰা 2000ৰ ভিতৰত বিচাৰিছে, তেনেকুৱা ধৰণে আপোনালোকে এজ লিমিটখন ভালদৰে চাই ল'ব পাৰিব। বাকীখিনি
ইয়াত এজ ৰিলেকশ্যনৰ কথা যদি কওঁ, ইয়াত এছ চি এছ টিৰ বাবে 5 বছৰ, অ' বি চি কেণ্ডিডেটৰ বাবে 3 বছৰ, আৰু যিখিনি কি পি ডাব্লিউ ডি আনৰিজাৰ্ভড আছে তেওঁলোকৰ বাবে 10 বছৰ, আৰু লগতে পি ডাব্লিউ ডি যিখিনি অ' বি চি কেণ্ডিডেট হয় তেওঁলোকৰ বাবে 13 বছৰ, আৰু লগতে পি ডাব্লিউ ডি যিখিনি এছ টি আৰু এছ টি ষ্টুডেণ্ট আছে তাৰ বাবে 15 বছৰ, আৰু যিখিনি এক্স ছাৰ্ভিচমেন অৰ্থাৎ ই এছ এম বুলি কোৱা হয় তাৰ বছৰৰ বাবে 3 বছৰ ইয়াত কোৱা হৈছে ছাৰ্ভিচৰ পৰা। তাৰপিছত বাকী কথাখিনি ইয়াত ভালদৰে আপোনালোকে চাব পাৰিব। ইয়াত ষ্টেট ৱাইজো এজ ৰিলেকশ্যন দিয়া আছে, আৰু লগতে ডিচএবিলিটি থকা ষ্টুডেণ্টৰ বাবেও 3 বছৰ, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ দিয়া আছে, আপোনালোকে ভালদৰে চেক কৰিব পাৰিব অফিচিয়েল নটিফিকেশ্যন তালত। তো এইখিনি আছিল ইম্পৰ্টেণ্ট কথা এছ এছ চি চি জি এল 2019ৰ নটিফিকেশ্যনৰ বাবে। কিবা যদি ইম্পৰ্টেণ্ট কথা থাকে তেতিয়াহ'লে কমেণ্ট কৰিব, আৰু নেক্সট যিটো ভিডিঅ' বৰ্তমান ডেছক্ৰিপশ্যন বক্সত আছে কেনেকৈ অনলাইন এপ্লাই কৰিব লাগে তাৰ বিষয়ে আপোনালোকে কৈ দিছোঁ, ষ্টেপ বাই ষ্টেপ চালে আপোনালোকে অনলাইন কৰিব পাৰিব। তো এইখিনি আছিল ইম্পৰ্টেণ্ট কথা। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, কিবা নজনা থাকিলে তলত কমেণ্ট কৰিব। ধন্যবাদ।